দুজনে দেউতাক সন্মুখত সাক্ষি কৰি তোমাক মই পত্নী ৰূপে গ্ৰহণ কৰিলো সোনালী তোর ঘোর চলনা তোর ঘোর চলনা মালতী হে বলিনখন মোক ঘূৰাই দিয়া নহলে 20,000 টকা দিয়া ৰব দেউতা জোনালীক তুমি বেয়া নাপাবা দেউতা জোনালীয়ে তেওঁৰ কথা ৰাখিলে আহা জোনালী আমি তুমি দেউতাক প্ৰণাম কৰো দুখ নকৰিব দেউতা মই হেজেনি গাভৰু ছোৱালী আপোনাৰ ছোৱালী বৰহ এজনী গাভৰু ছোৱালী হৈ এজন ডেকা ল'ৰাকে সকলোৱে স্বামী ৰূপে পাবলৈ সকলোৱে কামনা কৰে সেইকাৰণে ময়ো প্ৰদীপকে স্বামী বৰণ কৰিলোঁ আপুনি প্ৰদীপৰ দেউতাক আজিৰ পৰা আপুনি মোৰো দেউতা হ'ল পূৰ্বৰ সকলো কথা এটা দুঃস্বপ্ন হিচাপে পাহৰি যাওক দেউতা আমাক আশীৰ্বাদ কৰক হ'ব হ'ব দেউতা তোমালোকৰ মংগল হওক জোনালী হে তুমি তাক এইটো ক'লো হে মোৰ জ্ঞানৰ চকু খুলি দিলা মোৰ মনৰ মাজত সোমাই থকা সেই বেয়া মানুহটো আজিৰ পৰা নাইকিয়া হ'ল তোমালোকৰ সৰগৰি বসতি হওক দেউতা মহাজন দেউতা মালতী ভুৱন সোমাই আহা সোমাই আহা মালিক ঘৰত আছেনে মালিক ঘৰত নাই অলপ মাতি দিয়ক না মোৰ বৰ দৰকাৰ আছিলে মালিক ঘৰত থকা হ'লেনো মই নথকা বুলি কম গেলি মালিক সেই পৰহিয়ে কলিকতা লৈ গ'ল এই উভতি আহোঁতে আকৌ 2-3 দিন সময় লাগিব এতিয়া তুমি বুঢ়াগতে কিবা ক'বা নে মালিক অহালৈ ৰবা মই ক'লো এতিয়া কি কৰোঁ কওকচোন নন্দগাই কেলে কি হ'ল তোমাৰ এই কৰ্মচাৰীসকলে মোক সম্পাদক পাতিছিল পাতিছিল সেই দেখিয়ে মই ইউনিয়নৰ কাম কৰিছিলোঁ আৰু এই আন্দোলনৰ কাৰ্যসূচী এই কৰ্মচাৰীসকলে লৈছে মইতো নিজে লোৱা নাই সেইটোতো হয় জানো তাৰ পাছত কোৱাচোন এই দুমাহ আগতে পুলিন মহন্তক এটা সাধাৰণ দোষতে বৰখাস্ত কৰিলে আৰু নন্দগাই পৰহি জানিব পাৰিলোঁ মোকো নন্দ নটিচ তোমাকো বৰখাস্ত নটিচ নন্দগাই তোমাকো বৰখাস্ত নটিচ দিছে কিন্তু কিয় মানে মই চলোৱা মেচিনৰ পাৰ্টছ এটা ভাঙিল মানে হঠাৎ বিজুতি ঘটাত মই বন্ধ কৰিব খোজতেই ঘটনাটো ঘটিল কেলে কি হ'ল কোৱাচোন মই বন্ধ কৰি মই দৌৰ মাৰি গৈ বন্ধ কৰিব খোজতে এই মনোৰঞ্জন নামৰ আন এজন কৰ্মচাৰীৰ গাত খুন্দা লাগিল সেই চিটিকি গৈ মেচিনৰ ওপৰতে পৰিল আৰু মেচিনত অকস্মাত তাৰ বাঁহ হাতখন সোমাই পৰিল আৰু তাৰপাছত কি হ'ল কোৱাচোন মই লগে লগেতো মেচিনটো বন্ধই কৰি দিলোঁ নহ'লে সি মেচিনৰ ভিতৰতে সোমালে তাৰপাছত কোৱাচোন তাৰপাছত কি হ'ল তাৰপিছত কাৰখানা বন্ধ হ'ল আৰু একদম হাহাকাৰ লাগি পৰিল পৰিল মনোৰঞ্জনক হস্পিটেললৈ নি আমি চিকিৎসা কৰালোঁ কৰালোঁ ঠিক আছে আৰু সি ভালো পালে ভাল পাইছে ন অৱশ্যে সিয়াৰ আঙুলিকেইটা হেৰুৱাব লাগিল আৰু সেইটোৱে মোৰ বৰখাস্তৰ কাৰণ নন্দকাই ৰবাচোন ৰবা তুমিতো তাক ঠেলা মাৰি মেচিনত পেলাই দিয়া নাই নাই তেনেহ'লে সি হস্পিটেলৰ পৰা আহি মোৰ গাত দোষ নাই বুলি লিখি উঠিছে তথাপিও নামানিল তোমাক কোনে বৰখাস্ত কৰিছে আমাৰ এই মালিকে কৰিছে নেকি নহয় তেনেহ'লে মেনেজাৰ বৰুৱাই কৰিছে নহয় এই নতুন মেনেজাৰে ৰণটোৱে কৰিছে তেওঁ ঘৰতে আছে মই মাতি দিম নেকি বাৰু তেখেতক মই বহুতবাৰ অনুৰোধ কৰিলোঁ নন্দগাই নাই একোটাই নামানে কৈছে হাকিম লৰিব পাৰে কিন্তু হুকুম নলৰে অ নন্দগাই আপুনি মোৰ হৈ এষাৰ ক'ব নেকি চাওক এই ল'ৰা ছোৱালীকেইটা আৰু মানুহজনীৰ সৈতে মই লঘোণে থাকিব লাগিব
আমি কলেনো রন্টুয়ে কোট মানিব এটা কাম করিব পড়া যায় বুঝি মই এই কথাখা রানীমাক কও রানীমাই কলে হয়তো রন্টুয়ে শুনিব পারে বুঝি হয় হয় ও রানীমা রানীমা আপ কোমানা হাসুন এই ফালে কি হল নন্দকার কি হল এও বলে এ বরখাস্ত কইছে বুঝছে আমার হে রন্টুয়ে বরখাস্ত কইছে কিবা দুঃখ কইছিলে সাগে নাই বাইদো মই ইচ্ছা করে এক দুঃখ করে না মেশিনত সময় মনোরঞ্জনের হাতর আঙুলি কথা বাজে হি মোর গাত দুঃখ নাই বলে লিখিও দিছে আর জেনারেল ম্যানেজার বড়ুয়া সাগে মো মাফ করেছিল কিন্তু পাপায় মাফ নাই করা মই কিন্তু পাপার উপর নেমাতো দি হেৰি নহয় এই ৰণটোৱেহে মাফ কৰা নাই তই পাৰিলে অকণমান ৰণটো দুষাৰমান কৈ দিবি নেকি হে নহ'লেহে বেচেৰাটো চাচোন চাকৰি নাথাকিলে ল'ৰা ছোৱালীকেইটাৰ সৈতে এই বেচেৰা তিনি লঘোণে মৰিব পাৰিলে অকণমান ৰণটো দুষাৰমান কৈ দেচোন বুজিছোঁ এই ৰণটো আছে নাই বাৰু ঘৰত ৰাণী অঁ ৰণটো ৰাণী হেৰি আপুনি ইয়াত চোৱা ৰাণী এইটো আমাৰ অফিচিয়েল মেটাৰ অন্তত তুমি তাত হাত নিদিলে মই ভাল পাম আৰু মই যি কৰিছোঁ তাত কেৱল মোৰ মতে নাই পাপাৰো একে ইচ্ছা শুনিলা নহয় ৰণটো কৈ একো লাভ নাই পাপা কলিকতালৈ গৈছে দুই এদিনত আহি পাব তেতিয়া তুমি আহিবা এতিয়া যোৱা তুমি লাভ হ'ব তুমি এতিয়া যোৱা এই মালিক আহিলে আহিবা ময়ো মালিকক দুষাৰমান কম এতিয়া তুমি আৰু কৈ একো লাভ নহয় যোৱা প্ৰগ্ৰাম ৰাণী এতিয়া কি প্ৰগ্ৰাম হ'ব যি প্ৰগ্ৰাম আছে চব বিয়াৰ পিছত ঠিক আছে তুমি বনাবা বাহ যোৱা তেতিয়াহ'লে মই ৰৈ আছো একদম তুমি আৰামছে বনোৱা চাহ কাপ কিন্তু ধুনীয়া হ'ব লাগিব আজি এবছৰে তোৰ কিবা হোৱা বুলি ভাবিহে মই বিচাৰি আহিছো এইবোৰ মই বুজিছো কিন্তু হল বুলি তই এনেদৰে অহাৰ কাৰণে মোৰ কিমান ক্ষতি হ'ব পাৰে তই এবাৰ বুজি পাইছনে আহিব লাগিছিলে মোক হেৰা কাৰখানালৈ গৈ মই বুজিব পাৰিছিলোঁ তোক মই ইয়াত বিচাৰি আহিব নালাগিছিল কিন্তু মোক কাৰখানাৰ এজন কৰ্মচাৰীয়ে মোক এই ঘৰটো দেখুৱাই থৈ গৈছে কি তাৰমানে তাৰমানে তই মোৰ ভাই বুলি পৰিচয় দিছ নহয় দিছোঁ ভাই হওঁ কাৰণেতো পৰিচয় দিছোঁ নহ'লে মই কি বুলি পৰিচয় দিব লাগিছিলে কিন্তু সৰু দা তোর ইমান অধপতন কেনে হল মনত রাখিবি সরুদা তই তই অতীতক পাহরি ভবিষ্যতের যে রঙিন সপন দেখিছ নহয় তার কারণে এদিন তই বহুতো জরিমানা ভরিব লাগিব যি জরিমানা ভরিব লগা আছে হেয়া মই ভরিম তোর যিখিনি কথা কবলগীয়া আছে মোর কোয়ার্টারত গৈ কবিগৈ এতিয়া তই যাব পাৰ তোৰ কোৱাটাৰলৈ গৈ মই এমনি নিদিওঁ সৰুদা শুন সৰুদা
বৰ কষ্ট কৰি তো বিচাৰি আহিছো ইয়াত কিন্তু অহৰ অহৰ কাৰণটো তো মই কৈ যাব নালাগে তই অহৰ কাৰণটো মোক ক'ব নালাগে কাৰণ মই ভালদৰে জানো তই ইয়ালৈ কেলৈ আহিছ তোক ঢকা লাগে তো নালাগে তোৰ পৰা মই এটা টকাও হাত পাতি নৰম এজন ঘর জয় দিয়া তো কারে মই গাঁৱত পকি গৈ না খাজো ফোন জি জন ডাঙৰ দাই তো পহুৱাৰ নাম ডাঙৰ মানুহ কৰাৰ নাম সকলোবোৰ মাটি সম্পত্তি বন্ধ পত্ৰ মূৰৰ ঘাম মাটিত পেলাই কষ্ট করে সম্পত্তির লগতে নিজেও দাদা শেষ হয়ে গেল একমাত্র তোক ডাঙর মানুষ করাই তুই কব বিচারিস এই গোটেইবোৰ মোৰ কারণে হয়েছে তোর কারণে সেইজন ডাঙৰটা এবছৰ চাৰি মাহে জেল হাজোতত আছে অ কি জেল হাজোতত আছে জেল হাজোতত অ এইখন চহৰতে ইয়াতে আছে মাজুদাৰ অত্যাচাৰ নৱঘৰত থাকিব নোৱাৰা হৈছে মই তোৰ ওপৰত অলপো ভরসা নহল অলপো ভরসা নকর তোর ফের তোর তোর আমার কারণে একু করব না লাগে ও করু না তোর একু করব না লাগে তোর আমার করু না আমাৰ গাঁৱৰে ল'ৰা এজন আহিছিলে ৰাণী দাদাই মানে মোক বৰ বৰকৈ মিছ কৰিছে মই চাগে খুব সোনকালে ঘৰলৈ যাব লাগিব ৰাণী মই জানা তুমি মোক কেতিয়াও ফাঁকি দিয়া নাছিলা আজিও যদি তুমি নিদিলা হয় মই ভাল পালো মই পঢ়া থাকি সব শুনি আছিলো ৰাণী ভয় কৰিব নালাগে মই বিয়া কেঞ্চেল নকৰো তোমালোকৰ কথা মতে আজি মই পাঁচ ছ মাহ বাট চালো এই মধু যে জেলৰ পৰা আহিব এইটো কথা নেচেল তেওঁ জেলৰ পৰা নাহিলেও দেউতা আপুনি আপোনাৰ টকাখিনি ঘূৰাই পাব দেউতা মই দলিলখন ৰাখি থৈছোঁ এতিয়া আমি পথাৰৰ খেতি বাতিৰ কামো আৰম্ভ কৰিছোঁ পথাৰৰ লক্ষ্মী আহি ঘৰ সোমালে
আমি কিছু হলো আপোনাক টকা ধার মারিব পাৰিম দেউতা কিন্তু আপুনি তো কথা নাৰাখিলে দেউতা কি কথা কিয় আপুনি দেখোন দুমাহৰ ভিতৰত জোনালি গুৱাৰি কৰি নিম বুলি আজিও আপুনি সমা হৈ গল আপুনি মনে মনে বহি আছে কিয় দেউতা হে ৰামাল হয় দেউতা হে বিয়াখন পাতিম বুলি এটো হে হপককে পাতিব নোৱাৰি নহয় যেনিবা বিয়াৰ আগতে হে মধু আহি পায়হি হে বহুত কোন সিটি বাসর কন্ডাক্টর করে বহুত টাকা জকালে মন্ত্রী যদি হসা কই ছলি আমি তেতিয়া হলে আমি তেতিয়া কি করিব ধুক ধুনা রকি তাক আদরি আনি কেবো লাগব দে কোন নকই বাবু আরি এ মন্ত্রী আজি কানি ভাল হইছে না হয় ও তোমালকে বেয়া বলি তা আটরাই নি দিবা আহিলে চাবাচোন টকা পইচাও দিব হে ঘরখনো ভালকে চলিব সি টকা দিব নাহে সি ঘরখন জ্বলাবহে আহিব আর যদি সি টকা দিয়ে সেই টকা প্রথমতে আপনার ধারে মারি সেই টকারে মোর ধার না মারি কার ধার মারিবা হে এই কন্টু এই তোমারে ঘর হব মোর ধার মানে যে এখন তোমারে ধার সেইবিলাক কথা আপনি এরক মহাজন দেউতা টকা যেতিয়া ঘূৰাই দিম বুলি কৈছোঁ ঘূৰাই দিমে যেনেকৈ হ'লেও টকা ঘূৰাই দিমে দেউতা এতিয়া শুনক এতিয়া মই আপোনাক অনুৰোধ কৰিছোঁ আপুনি যেন বিয়াখন সোনকালে পাতে এ মোৰ এক প্ৰকাৰে যোগাৰ হৈছে আৰু যেনি বিয়াৰ আগতে সেই মধু আহি পায় সেইখানে আমাৰ ৰৈ আছোঁ দিয়া তোমাৰ অসুবিধা আপোনাৰ তাইকে যেতিয়া লৈ যাওঁ হা অসুবিধা নহ'ব জানো হেৰি মই হাতে পাছে সকলো চিন্তা কৰি যোৱা যোগা কৰি আছোঁ তুমি চিন্তা নকৰিব দাৰোগা বাবু আহিছে হে পুলিচে বিচৰা বুলি ক'লে ভয়ে লাগে দিয়কচোন এই ভয় খাব নালাগে মই আপোনাক এৰেষ্ট কৰিবলৈ অহা নাই এই বেলেগ এটা কামতহে আহিছোঁ মহাজন হয় কওকচোন আপুনি সঁচা কথা কোৱা আৰম্ভ কৰিছেনে মইতো সঁচাৰ বিনা মিছা এটাও নকওঁ মিছা কোৱা মোৰ সেইটো কেপাচিটি নাই নহয় সেই কথা মোৰ বুজা আছে এই আপুনি যে মিছা কথাত যে আপুনি ডিগ্ৰী হাচিল কৰি থৈছে সেই কথাও মই ভালকৈ জানো কিনো কয় দাৰোগা বাবু মহাজন হয় কওকচোন আপুনি যদি সঁচা কথা কোৱাহেঁতেন আজি মধু কাকতি জেলত থকা থাকিব লগা নহ'লে আৰু আপুনি বিনা কাৰণত এজন মানুহ জেলত থকাটো আপুনি ভাল পায় নেকি নেপাওঁ নেপাওঁ অ' কিয়নো ভাল পাওঁ অন্তত তেওঁ জেলত থকাৰ কাৰণে মোৰ সেই পাবলগীয়া সেই টকা কেতিয়াও পোৱা নাই এই যে নন্দলালক মন্টুৱে যে হত্যা কৰিছিল এই কথা আপুনি দেখা পাইছিল আমি সেই দূৰৰ পৰা দেখা পাইছিলোঁ তেতিয়াহ'লে একেবাৰে ওচৰৰ পৰা কোনে দেখা পাইছিল মানে হেৰি সেই নন্দলালক লগত সেই টোপোলাটো ধৰি টনা যোৱা কৰি থাকোঁতে এবাৰ মনটো চিট ফুৰুঙা খাই পৰিল নহয় অ' পৰা পৰা উঠি অ' লাখি ডালে উঠাই মুঠাই মাৰিলে নহয় অ' তাতে আৰু নন্দলাল চেতে
ভক্ত আৰু মধুৰ ভয়ত আপুনি অবহত মিছাৰ আশ্ৰয় আৰু যাৰ ফলত আপুনি মাটিখানিও নাপালে আৰু হয়তো আপুনি টকাখিনিও আপুনি ঘূৰাই নাপাব যদি আপুনি সঁচা কথাটো নকয় কম দাৰুগা বাবু অলং আৰু মই দুয়ো একে মুখে সঁচা কথা কওঁ ও কিন্তু আমি দুয়ো সেই দূৰৰ পৰা দেখাটো কথা কিন্তু আপুনি যে কৈছে দূৰৰ পৰা দেখা পাইছিল বুলি একেবাৰে ওচৰৰ পৰা কোনে দেখা পাইছিল ও একেবাৰে ওচৰৰ পৰা মানে হে মধু কাকতিয়ে দেখা পাইছিলে মন্টু আৰু সেই নন্দলালে টোপোলাটো ধৰি টনা যোৱা কৰি আছিলে এবাৰ মন্টু যেতিয়া পৰি গ'ল না উকা খং উঠি দিলে মূৰতে মাৰ মাৰি চিধাই মই খেতে পাৰোঁ আপুনি যে আপোনাৰ মাথাও গল গৈছে এই একেটা কথা আপোনাৰ যে মূৰৰ বিকৃতি হৈছে গম পাইছেনে আপুনি অলপ আগতে একেটা কথা ক'লে আপুনি বাৰে বাৰে একেটা কথা কৈ আছে আপুনি মধু কাকতি জানো মানুহ মৰা মানুহ নিজৰ ভায়েকৰ মৰমত লোকৰ গা দুখটো জাপি ল'লে দাৰোগা বাবু কওক লাঠিডাল নিজৰ হাতত ল'লে লৈ সেই ভায়েকৰ মৰমতে নিজে মাৰিলোঁ বুলি নাকানিবি তই চিন্তা নকৰিবি আৰু সত্য এদিন নিশ্চয় প্ৰতিষ্ঠা হ'ব শুনক মহাজন কওক দাৰোগা বাবু আপুনি দেখিছে নহয় হয় হয় আপুনি জাজ চাহাবৰ আগত সঁচা কথাটো ক'ব কম কম দাৰোগা বাবু মই সঁচা কথাই কওঁ আমি ভালদৰে বুজিব পাৰিছোঁ নিশাৰে একো কৰিব নোৱাৰি ও সত্যৰ সদায় জয় অন্তত মই সঁচা কথা ক'লে ও পইচাকেইটা ঘূৰাই পাওঁ নিশ্চয় পাব চাওক মহাজন এই মালতী মালতী মোৰ একমাত্ৰ ভনী আৰু তাইক নিৰাশাই আগুৰি ধৰিছে আৰু কেৱল আপোনাৰ আৰু ফলঙৰ কথাৰ ওপৰতে তাই বিবাহিত জীৱনটো তাই নিৰ্ভৰ কৰিছে আৰু আপোনালোকে যদি দাস চাহাবৰ আগত সঁচা কথাটো কয় মালতী হিৰ জিলিকি থকা ৰঙা সেন্দুৰৰ ফিটটো আগতকৈ আৰু বেছি জিলিকি উঠিব দাৰোগা বাবু ইমান দিনে মই আপোনাক এজন সাধাৰণ দাৰোগা বুলিয়ে ভাবি আছিলোঁ কিন্তু আপুনি এজন যে বৰ মৰমীয়াল ককায়েক তাকেইটো ক'লোঁ সেই আজিহে বুজি পালোঁ আপোনাৰ চকুতে দুটুপাল চকু পানী দেখি মোৰ ভাৱ হৈছে প্ৰেম অমৰ প্ৰেম মহান এই প্ৰেমে এই সমাজৰ প্ৰতিজন ককায়েকৰ অন্তৰত ঠাই পাওঁ মহাজন বলক কলৈ জেললৈ ভয় খাব নালাগে আপোনাৰ ঘৰতে পুলিচে বিচৰা বুলি ক'লে সেই ভয়েই লাগে দিয়কচোন মালতী তই চিন্তা নকৰি ভগৱানে কৰিলে তোৰ দুখৰ ৰাতি পুৱাব মহাজন বলক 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 Oh,